হাসপাতালত ঔষধৰ ঠাইত মদৰ বটল নাই চিকিৎসক চিকিৎসাৰ অভাৱত দুটি শিশুৰ মৃত্যু উন্নয়নশীল অসমৰ পৰিৱৰ্তনকামী চৰকাৰৰ ব্যাগুম চিকিৎসা বিভাগৰ অভিশাপত অভিশপ্ত এজন দুৰ্ভগীয়া পিতৃ এওঁৰ বেদনা হয়তো কোনেও বুজিব নোৱাৰিব দুটিকৈ সন্তান হাততে হেৰুৱালে এওঁ নাজিৰাৰ সন্তক ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়লৈ নিজৰ দুটি সন্তানক চিকিৎসাৰ বাবে আনিছিল এইজন লোকে নবাগৰি বগদাই গাঁৱৰ পদ্মেশ্বৰ মান্তিৰ 4 বছৰীয়া শিশু আক্ৰান্ত হৈ আছিল কাহত আৰু আনটি 5 মহীয়া শিশু আক্ৰান্ত হৈ আছিল জ্বৰত তাৰ পাছতে দুয়োটি সন্তানক চিকিৎসালয়লৈ লৈ আহিছিল এওঁ কিন্তু কোনো চিকিৎসক নাই দুৰ্ব্যৱহাৰ চিকিৎসা কৰ্মীৰ যা যা ইয়াৰ পৰা যা গাত লেতেৰা কাপোৰ দেখি এই লোকজনক খেদি দিলে চিকিৎসা কৰ্মীয়ে 4 বছৰটো কাহ হৈছিলে আৰু 5 মাহটো পানী লাগিছিলে সেই দৃশ্য দেখিছিল উপস্থিত আন একাংশও এই মানুহ এজনক দেখিলো ল'ৰা কেঁচু এটা লৈ আহিছে তোলা তাৰপৰা মানুহজনে ক'লে বাইদেউ মোৰ ল'ৰাটোক চাই দিয়কচোন বোলে ইয়াত ডক্টৰ নাই লিগিপুখুৰী লৈ যা তাৰপৰা মানুহজনে ক'লে মোৰ ল'ৰাটোৰ অৱস্থা একদম বেয়া আপুনি চাই দিয়ক না এই লৈ যা লৈ যা লৈ যা লিগিপুখুৰী লৈ যা এনেকৈ কৈ পেলাই মানে মানুহ খেদি দিলে এই মহিলাগৰাকীয়ে অনুৰোধ কৰিছিল চিকিৎসা কৰ্মীক শিশু দুটিৰ অৱস্থা ভাল নহয় কিবা দৰৱ এটা হ'লেও দিয়ক তেতিয়া চিকিৎসা কৰ্মীৰ উত্তৰ কৈছে নাই নাই দৰৱ দিয়া মানুহ নাই তাৰপৰা ল'ৰাটো খেদি দিলে তেনেকৈ কৈ খেদি দিলে এই লোকজনক উপায় নাপায় 2 ৰোগাক্ৰান্ত সন্তানক লৈ এইজন লোক গুচি গ'ল ঘৰলৈ ঘৰলৈ গৈ থকা অৱস্থাতে 2টা সন্তানৰ মৃত্যু হ'ল ইয়াৰ পাছতে ক্ষুব্ধ স্থানীয় লোক চিকিৎসালয়ৰ সন্মুখত সৃষ্টি কৰিলে হুলস্থুলীয়া পৰিস্থিতি ভিতৰলৈ সোমাওঁতে ওলাই পৰিল কেনেকৈ চলি আছে মুখ্যমন্ত্ৰীয়ে জোৰ কৰি উন্নতমানৰ টেগ লগাবলৈ খোজা কেশৱ মহন্তৰ ব্যাগুম স্বাস্থ্য বিভাগ এয়া ভিতৰৰ পৰিৱেশ এনেকৈয়ে পৰি আছে ঔষধ ম্যাদ উকলাই নাই কিন্তু চিকিৎসা কৰ্মীয়ে দৰৱ নাই বুলি কয় চিকিৎসালয়ৰ ভিতৰতে এই দৃশ্য মদৰ আড্ডা বহে ইয়াত কোনোবাই আহি চৰকাৰী চিকিৎসালয়ৰ কোৱাটাৰত তলা লগাই থৈ গুচি গ'ল কোনে তলা লগালে কোনেও গমেই নাপায় এখন এম্বুলেঞ্চ আছিল সেই এম্বুলেঞ্চখনো কোনোবাই লৈ গুচি গ'ল কোনে লগল কি নাই কোনো বাইদেউক ক'লে গম নাপাওঁ বুলি কৈছে আমি সুধিম কাম কেতিয়া গমেই নাপায় কোনেও 20খন গাঁও সামৰি লৈছে স্বাস্থ্য কেন্দ্ৰটোৱে চিকিৎসক কিন্তু এজনো নাই এয়াই গ্ৰামাঞ্চলৰ চিকিৎসা সেৱাৰ প্ৰকৃত ছবি ইয়াৰ পাছতো ইখনৰ পাছত সিখন মেডিকেল কলেজ ঘোষণা কৰি স্বাস্থ্যখণ্ডত আমূল পৰিৱৰ্তন আনিলোঁ বুলি দাবী কৰিবলৈ খোজে মুখ্যমন্ত্ৰীয়ে কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰকৃত ছবি যদি এনেকুৱাই হয় স্বাস্থ্যখণ্ডৰ উন্নতি হ'ব কেনেকৈ ইয়াৰ পাছতো আমাৰ মুখ্যমন্ত্ৰীয়ে অসমক দেশৰ ভিতৰতে 5 নম্বৰ স্থানলৈ লৈ যোৱাৰ কথা কয় চিন্তা কৰক নাজিৰাৰ পৰা বিকাশ আৰন্ধৰা টাইম 8